মহানগৰীৰ গড়চুক থানাৰ অধীনত থকা পাৰ্শ্বৱৰ্তী দেওচোতালত পঁচিছ তাৰিখে সংঘটিত হৈছিল আন এক ডকাইদিৰ ঘটনা ডকাইদি ঘটনাত সাঙুৰ খাইছিল এখন স্কৰপিঅ' বাহন এই গোটেই যদি ডকাইদি ঘটনাৰ বিৱৰণ দিবলৈ যাওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যে সেই একেদিনাই পঁচিছ তাৰিখে দিনৰ ভাগত এটা ডেম্পলৈকে এজন যুৱক আহিছিলে যিগৰাকী যুৱকৰ নাম দত্ত উপাধি তেওঁক চাংচাৰীৰ পৰা ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছিলে এই যুৱকজনে দিনৰ ভাগত আহি তেখেতে পইচা তুলিছিলে কোনো এটা সংগঠনৰ নামত পাঁচশ টকা দিছিলে আৰু দিয়া সময়ত তেখেতে এটা বান্দিল দেখিছিলে আৰু সোণৰ আ অলংকাৰ দেখিছিলে এই গোটেই কথাখিনি তেখেতে আন যি বন্ধু আছে বন্ধুৰ আগত অৱগত কৰিছিলে নিশাৰ ভাগত সেই বন্ধুসকলে সজাতি দলে চাৰিজন যুৱক আহিছিলে এই যিখন স্কৰপিঅ' বাহন দেখুৱাইছোঁ এই মুহূৰ্তত সতীৰ্থে দেখুৱাইছে যে এ এছ জিৰ' ওৱান এফ বি এফ এম টু ওৱান ডাবল চেভেন নম্বৰ আৰু এই মুহূৰ্তত কমিশ্যনাৰগৰাকীয়ে আহি উপস্থিত হৈছে এই মুহূৰ্তৰ সূত্ৰে দৃশ্য দেখুৱাইছে তাক গড়চুক থানাৰ দৃশ্য আৰু যিগৰাকী আৰক্ষী আয়ুক্ত এই মুহূৰ্তত আহি তেখেত উপস্থিত হৈছে আৰু গোটেই ঘটনাৰ তদন্ত কৰি আছে যদিও আমি কথাখিনি বিৱৰণ দিব পৰা নাই যিহেতু কমিশ্যনাৰগৰাকীয়ে আহিছে দৃশ্য দেখুৱাই লৈছোঁ যে মহানগৰ আৰক্ষী আয়ুক্তই এই নিকাৰ ভাগত টহল দিছে আৰু গোটেই ঘটনা কিদৰে সংঘটিত হৈছিলে সেয়া বিশ্লেষণ কৰিছে আৰু ইতিমধ্যে এই গোটেই ঘটনাৰ লগত জড়িত তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে সমান্তৰালভাৱে দুটাকৈ পিষ্টল জব্দ কৰিছে য'ত ইটালীত নিৰ্মিত দুটা পিষ্টল আছিলে আৰু ইটালীত নিৰ্মিত পিষ্টল দুটা যদি মডেল উল্লেখ কৰোঁ ইটালী ওৱান নাইন ছেভেন টু আৰু এই পিষ্টলৰ ভিতৰত সজীৱ গুলী চাৰিটা উদ্ধাৰ হৈছে গুলী চাৰিটাৰ যদি পইণ্ট কৈ দিওঁ যে পইণ্ট ছেভেন পইণ্ট ছিক্স ফাইভ আৰু সমান্তৰালভাৱে এই যদি ঘটনাৰ বিৱৰণ দিওঁ তেতিয়াহ'লে পুনৰ উল্লেখ কৰিব বিচাৰিম যে দেউচোতালো এটা গুদাম আছিলে দিনৰ ভাগত এজন লোক গৈছিলে আৰু তেওঁ পাঁচশ টকা পাইছিলে পাঁচশ টকা পোৱাৰ পিছত নিশা দেউতসকল গৈছিলে গৈ পিনে তেখেতসকলে পিষ্টল দেখুৱাইছিলে পিষ্টল দেখুৱাই সমকলো সা সামগ্ৰী সমান্তৰালভাৱে টকা পইচাখিনি লৈ গৈছিলে লৈ যোৱা সময়ত তেখেতসকলে পিষ্টল দেখুৱাইছিলে আৰু সেই পিষ্টলৰ পৰা কাৰ্তিচ খুলি পৰিছিলে অৰ্থাৎ যি ধৰণৰ এই যি এটা দুটা পিষ্টল পোৱা বুলি উল্লেখ কৰোঁ তাৰ এটা পিষ্টল খালী আছিলে খালী থকা পিষ্টলটোৰ যিটো ফুল আছিলে সেইখিনি সল্লকি পৰিছিলে বা তাক খুলি পৰিছিলে তেনেধৰণে আৰক্ষীৰ ওচৰত সেই সজীৱ গুলিখিনি লৈ আহিছিলে লৈ আহি গড়চুক থানাত চমজি দিছিলে আৰু তেখেতসকলে এটা গোচৰ ৰুজু কৰিছিলে সেই গোচৰৰ ভিত্তিত যেতিয়া গড়চোক আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিলে লগে লগে কমিশ্যনাৰগৰাকীৰ ওচৰত এই গোটেই খবৰ পঢ়িলে আৰু পঢ়াৰ পিছত তেখেতৰ যি স্পেচিয়েল ফ'ৰ্চ আছে চি আই ডিকে ধৰি বা অন্যান্য যি ধৰণৰ তেখেতৰ ইনফৰ্মাৰ আছে ইনফৰ্মাৰৰ লগত যোগাযোগ কৰিলে যোগাযোগ কৰি তেখেতসকলে আজি অৰ্থাৎ আঠচল্লিছ ঘণ্টাৰ পিছত তেখেতসকলে অভিযান চলালে প্ৰথমতে অভিযান চলালে যে তাত ওচৰে পাঁজৰে চি চি কেমেৰাৰ ভিজুৱেল সংগ্ৰহ কৰিলে সংগ্ৰহ কৰাৰ পিছত স্কৰপিঅ'খনৰ কথা গম পালে আজি সন্ধিয়াৰ ভাগত অৰ্থাৎ যিহেতু উল্লেখ কৰিছে সন্ধিয়াৰ ভাগত এই বাহনখনে মালিগাঁৱৰ ভূটনাথ অঞ্চলত ঘূৰা ঘূৰি কৈ আছিলে তেনে সময়তে গড়চুক আৰক্ষীৰ এটা সজাতি দল চি আই ডি দলে গৈ তেখেতসকলৰ বাহনখন জব্দ কৰিছে জব্দ কৰাৰ লগতে বাহনখনৰ যিগৰাকী স্বতাধিকাৰী প্ৰচন্ন কলিতা তেখেতক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু এই বাহনখনৰ পৰা দুটা পিষ্টল উদ্ধাৰ কৰিছে বাহনখনৰ এটা ভিৰ পিষ্টল খালী আছিলে অৰ্থাৎ খালী আছিলে মানে সেই পিষ্টলটো যিখিনি গুলী আছিলে সেই গুলীখিনি সেইদিনা সেই ডেম্পতে পৰি ৰৈছিলে সেই গুলীখিনি পূৰ্বৰে পৰা আৰক্ষী থানাত মজুত আছে আৰু সমান্তৰাল আন এটা পিষ্টল জব্দ কৰিছে মই পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে এই যি দুটা পিষ্টল জব্দ কৰিছে এই পিষ্টল দুটা যদি চোৱা যায় ইটালীত নিৰ্মিত হয় পইণ্ট ছেভেন পইণ্ট ছিক্স ফাইভ হয় আৰু সমান্তৰাল তিনিজন লোক এই গোটেই ঘটনাৰ লগত জড়িত গ্ৰেপ্তাৰ কৰিছে ইয়াৰ ভিতৰত আছে প্ৰচন্ন কলিতা কাৰ্তিক কলিতা আৰু আন আন এজন হৈছে দত্ত উপাধি যিগৰাকীক চাংচাৰীৰ পৰা আটক কৰিছে বা গ্ৰেপ্তাৰ কৰিছে আৰু নিশাৰ ভাগত যদি চোৱা যায় ডি চি পি গৰাকী আহিছিলে ফৰেঞ্চিকৰ দল আহিছিলে চি আই ডি আহিছিলে আৰু যিহেতু সংহিতা আইন হোৱাৰ পিছত সকলো সামগ্ৰী তন্নতন্নকৈ ভিডিঅ'গ্ৰাফী কৰিব লাগে তেনেধৰণে কৰিছিলে আৰু এই মুহূৰ্ততো চি আই ডি দল নিশাৰ ভাগত ফৰেঞ্চিকৰ দল চি আই ডি দল এনেদৰে তহল দি থকা পৰিলক্ষিত হৈছে আৰু তেখেতসকলে বাহনখনৰ যি ধৰণৰ সামগ্ৰী ল'ব লাগে স্কেটছিং কৰিব লাগে সেইসমূহ তেখেতসকলে লৈ এনেদৰে নিশাৰ ভাগত ওলাই যোৱা পৰিলক্ষিত হ'ল আৰু এই গোটেই ঘটনাৰ কথা যিহেতু আমি বিৱৰণ দিছোঁ যে এই গোটেই ঘটনা সংঘটিত হৈছে বাহনখন দেখুৱাই গৈছে সুতীৰ্থই বাহনখন দেখুৱাই যাবলৈ মই অনুৰোধ কৰিছোঁ আৰু এই মুহূৰ্তত উল্লেখ কৰিব বিচাৰিম যে এই গোটেই ঘটনাৰ লগত জড়িত হীৰক কলিতা দুলাল দত্ত আৰু প্ৰচন্ন কলিতা দুলাল দত্ত যিগৰাকী দত্ত উপাধিৰ কথা কৈছিলোঁ যে দুলাল দত্তক চাংচাৰীৰ পৰা আটক কৰিছিলে তেওঁক সোধপোছ কৰিলে সোধপোছৰ অন্তত তেখেতে উল্লেখ কৰিলে যে এই গোটেই ঘটনালত আৰু আন দুজন যুৱক জড়িত হৈছে তেতিয়া সেই যুৱক দুজনৰ নাম হ'ল এজন হ'ল কাৰ্তিক কলিতা যাক বৈশিষ্ট্যৰ লালমাটিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তাৰপিছত আন এজন যিহেতু মালিগাঁও অঞ্চলত ঘূৰা ঘূৰি কৰি আছিলে ভূটনাথ অঞ্চলত যিগৰাকী বাহনখনৰ স্বত্বাধিকাৰী প্ৰচন্ন কলিতা তেওঁক তাৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰু আৰক্ষীৰ সজাগ্ৰেলে গ্ৰেপ্তাৰ কৰাৰ পিছত গোটেই ঘটনা পোহৰলৈকে আছিলে যে তেখেতসকলে আৰক্ষীৰ ওচৰত স্বীকাৰ কৰি দিছিলে যে সেইদিনা তেখেতসকলে তাৰ সেই ডেম্পলৈকে গৈছিলে প্ৰথম পৰ্যায়ৰ দিনৰ ভাগত দত্তই গৈছিলে দত্তই গৈ তেখেত দুলাল দত্ত যিগৰাকী আছিলে তেখেতে গৈছিলে গৈ পাঁচশ টকা লৈছিলে আৰু নিশাৰ ভাগত বান্ধিল দেখা পায় তেখেতসকলে সতীৰ্থসকলে তাত গৈছিলে পামুহী দেউচতালত আছে এই ডেমটো আৰু ভুক্তভোগীগৰাকীক পিষ্টল দেখুৱাই সকলো সামগ্ৰী লৈ গৈছিলে তেনে সময়তে যি পিষ্টলত ফুল অৰ্থাৎ সজীৱ বুলি সৈতে যিটো মেগজিন আছিলে সেই মেগজিনখিনি গোটেই খুলি পৰিছিলে তেখেতসকলে খালী যিধৰণৰ পিষ্টলটোলৈ গুচি গ'ল কাৰ্টিছখিনি পৰি গৈছিলে সেই খালী কাৰ্টিজখিনি আনি চমজাই দিলে চমজাই দিয়াৰ পিছত গড়চুক আৰক্ষীয়ে এই তদন্ত আৰম্ভ কৰি তদন্তৰ অন্তত তিনিজনক গ্ৰেপ্তাৰ কৰিছে আৰু নিশাৰ ভাগতো এতিয়া গড়চুক আৰক্ষী থানাত কমিশ্যনাৰগৰাকীয়ে আহিবলৈ দেখিবলৈ পোৱা গৈছে ডি চি পি এ ডি চি পি অ' চি এছ আই সকলোৱে এই মুহূৰ্তত লাগি আছে সমাধান ফৰেঞ্চিকৰ দল আছে চি আই ডিৰ দল আছে আৰু আমি গোটেই ঘটনাখিনি বিৱৰী ক'লোঁ যে ভুক্তভোগীগৰাকীয়ে এজাহাৰ দিলে তাৰপিছত গোচৰ ৰুজু হ'ল আৰু সেই যি ধৰণৰ পিষ্টল পাইছিলে মাত্ৰ ক্লু হিচাপে চাবলৈ গলে সেই কার্টিজ কাৰ্টিজকেইটা আছিলে যে কাৰ্টিজকেইটা পইণ্ট ছেভেন পইণ্ট ছিক্স ফাইভ আছিলে সেই কাৰ্টিজকেইটাৰ অধনত তেখেতসকলে তদন্ত কৰিলে তদন্তৰ অন্ত তিনিজনক গ্ৰেপ্তাৰ কৰিলে আৰু এতিয়াও নিশা বগত তেণ্ডৰ অভিযান চলাই থকা পৰিলক্ষিত হল আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন এপ